আপোনালোকে চাই আছে নিউজ 18 অসম নর্থ ইষ্টৰ এতিয়াৰ বিশেষ সম্প্ৰচাৰ আৰু আমি ৰাম মন্দিৰৰ ওপৰত অলপ আলোচনা কৰিম কাৰণ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা কাইলৈ হ'ব আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই শুভ ক্ষণত সকলোৰে মন প্ৰাণ উঠলি উঠিছে এই সন্দৰ্ভতে আমি বিতংভাৱে আলোচনা কৰিম লগতে অযোধ্যাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম জয় শ্রীরাম আর সনাতনী সভ্যতার এই 5000 বছরিয়া সভ্যতার জয় জয়কার হয়েছে আকো এবার আমি ধারাবাহিকভাবে নিরন্তর গতিত এই সম্প্রচার আগবাই আছো অযোধ্যার পৰা পোনপটীয়া সম্প্রচার দেখুৱাই আছো আমার সতীর্থ সাংবাদিক গীতাশ্রী তাত আছে লগতে সিনিয়র ক্যামেরা পার্সন প্রভাস সিংও তাত আছে আর আমার স্টুডিওর মজিয়াতো বহুকেইগৰাকী অতিথি এইকেইদিন আহি আছে এই বিষয়বোৰৰ ওপৰত আলোচনা কৰিবলৈ স্টুডিওত দুজন বিশেষ অতিথি আছে মই চিনাকি কৰাই দিব বিচাৰিছো ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্র জয়ন্ত গোস্বামী ডাঙরিয়া আছে মই জয়ন্ত গোস্বামী ডাঙরিয়াত স্বাগতম জনাইছো রাজনৈতিক বিশ্লেষক শিব শর্মা ডাঙরিয়া আছে স্বাগতম জনাইছো আর আমার সতীর্থ সাংবাদিক গীতাশ্রী বর্তমান অযোধ্যার পৰা লাইভত আছে মই স্টুডিওলৈ আহিম তার পূর্বে অযোধ্যার পৰা পোনপটীয়া সম্প্রচার আগবঢ়াব বিচাৰিছো গীতাশ্রী আপনার পিছত বহুত মানুহ দেখা পাইছো আপনার আশেপাশে বহুত মানুহ দেখা পাইছো কোনটো ঠাইত উপস্থিত আছে আপনি অযোধ্যার মই এই মুহূর্তত হনুমানগাড়ীত উপস্থিত আছো যেহেতু কোৱা হয় যে ৰামৰ দৰ্শন কৰাৰ পূৰ্বে হনুমানৰ দৰ্শন কৰি যোৱা এই ধৰণৰ এটা নিয়ম আছে আৰু এই হনুমানগাড়ীৰ যি পুৰণি মন্দিৰ যথেষ্ট শতিকা পুৰণি মন্দিৰ বুলি কোৱা হয় এই মন্দিৰৰ নিজৰ এটা মহত্ব আছে আৰু মোৰ সৈতে যিগৰাকী ব্যক্তি আছে এই মুহূৰ্তত তেওঁ অসমৰ গুৱাহাটীৰ পৰা আহিছে তেখেতৰ সৈতে প্ৰথমে আমি কথা বতৰাখিনি হৈ লওঁ আপুনি আমি গম পালো আসলতে প্রাঞ্জল আপনার সঙ্গে সংযুক্ত হওয়ার পূর্বে আমি দুগারে কিছু কথা পাতি আসিল তেখেতক লগ পালো আমি গম পালো যে আপনি ইয়ার আগতেও আহিছিল আর এতিয়া আহিছে মই 1992 6 ডিসেম্বর মই ইয়াত আহিছিল তারপর ইয়ার পর সিদিনে আমি রিটার্ন করেছি ইয়াতে বহুত প্রবলেম আসিল গতি এতিয়া মই নতুনকে আকো এই রাম মন্দিরের কারণে আইছি বিরাট ভাল লাগিছে আমার সনাতনত এটা ঠাই হয় গতি এই দর্শন পাই মই বহুত ধন্য নিউজ 18ৰ হেৰি আহি পেলাই মই বিৰাট ভাল লাগিলে বিৰাট ধন্যবাদ দিব পাৰোঁ যে আপুনি ইমান কিবা কভাৰেজ কৰি আছে এইটো ভাল লাগে আমি কৰি আছোঁ বাৰু কভাৰেজ আমি দেখুৱাবলৈ যিমান চেষ্টা কৰিছোঁ যত্ন কৰি আছোঁ যে আমাৰ দৰ্শকক আমি দেখুৱাবলৈ পাৰোঁ যে ইয়াত আচলতে কেনেকুৱা এটা পৰিৱেশ আপুনি গুৱাহাটী ক'ৰ পৰা আহিল মই খানামুখ প্ৰত্যেকটা মন্দিৰ দৰ্শন কৰিছো যোৱাকালি মই হেৰিটো গৈছো যিটো মেইন নতুন মন্দিৰতো মই গৈছো যোৱাকালি গৈ পেলাই আহি পেলাই মই এনেকে মানে দৰ্শনবিলাক কৰি আছো বিৰাট ভাল লাগিছে আৰু আপোনালোকক ধন্যবাদ দিওঁ যে আজি আমি আপোনাক দেখা পাইছো ইয়াত আহি পেলাই আমি এটা গোটেই মানুহ মিলি পেলাই আমাৰ হিন্দু যিমান মানুহ আছে সনাতন যিবিলাক সনাতনৰ লগত আমাৰ নিজৰ চব হয় নিজৰে আমাৰ চব একেই পৰিয়ালৰ মানুহ গতিকে আমি ইউপিত আহিলেও আমি একেই পৰিয়াল হয় তাত গ'লে একেই পৰিয়াল হয় আমি একেই ঘৰৰ পৰা ওলাই অহা একে একে আৰু ইয়াত কিমান দিনলৈকে থাকিব মই 24লৈকে থাকিম 24ত মোৰ লক্ষ্ণৌটো এটা যে কোৱা হয় যে এই যে অপেক্ষা এই 500 বছৰ অপেক্ষা দীৰ্ঘকালীন অপেক্ষা আছিলে আৰু অৱশেষত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে অপেক্ষা বহু দীৰ্ঘদিনীয়া আছিল বুলি যেতিয়া আপোনাৰ ৰাম মন্দিৰ ডিস্পিউট হ'ল আপোনাৰ 1465 তেতিয়া আমাৰ বহুত হিন্দু মানুহ ইয়াতে বহুত শ্বহীদ হৈছে বহুত মানুহ মৰিছে ইয়াতে 14 লাখ মানুহ মৰিছে টোটেল এতিয়ালৈকে কোনো নাজানে কোনোবা 500 কয় কোনোবা 1000 কয় 14 লাখ মানুহ হিন্দু মৰিছে ইয়াত আমাৰ প্ৰথম যেতিয়া ডিষ্ট্ৰয় কৰিছিলে আমাৰ মন্দিৰ ডিষ্ট্ৰয় কৰোঁতে তাতেই আমাৰ কমচে কম 3 লাখ মানুহ এট এ টাইম মৰিছে হিন্দু মানুহ আজি আমি জয় হৈছোঁ এইটোতো কোনো কথা এইটো ঝাঁকি হয় আর বৃন্দাবন আর কাশীটা বাকি আছে এইখান কথা আমি বেলেগর মুখতো শুনেছো ধন্যবাদ আমাক লাপি আমি আপনাক লগ পালো
আৰু এখেত আহিছে বাৰু সুদূৰ গুৱাহাটীৰ পৰা তেখেত আহিছে, লগ পালোঁ তেখেতক। আৰু আমি কিছু সময় পিছতে যিসকল গুৱাহাটীৰ পৰা ধৰ্মগুৰুসকল আহিছে প্ৰাঞ্জল, আমি তেওঁলোকৰ সকলোৱে তেওঁলোকৰ সৈতেও আমি কথা পাতিবলৈ সক্ষম হ'ম। বিশেষকৈ সত্ৰাধিকাৰসকলৰ সৈতে মাজুলীৰ পৰা সত্ৰাধিকাৰ প্ৰায় 15 গৰাকী সত্ৰাধিকাৰ আহিছে, 15-20 গৰাকী সত্ৰাধিকাৰৰ উপৰি প্ৰায় 25-জনীয়া দলটোত কবিগুৰু এক্সপ্ৰেছেৰে তেওঁলোক আহিছিলে। আৰু তেওঁলোকৰ লগত বহু কেইঠাইৰ ধৰ্মগুৰুসকলো আহিছে। এতিয়া ইয়াত আন কিছু ব্যক্তি আছে, মই আমাৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী সম্পৰ্কে কিছু তথ্য আহি পৰিছে, আমি সেইখিনি তথ্য আপোনালোকক জনাম। কিন্তু তাৰ পূৰ্বে আপোনাৰ আছে হম গুজৰাট চে আয়ে গুজৰাট কেছা লাগে বহুত আচ্ছা মাহল বহুত আচ্ছা ইতনা ৰাম মন মংগে হম লোক যে কল ৰাম লালা কা মন্দিৰ কা উদঘাটন হোৱেগা হম লোক উসমে 15 টন চিক্কী প্ৰসাদ লায়ে যো হম লোক হম তো গুজৰাট চে 15 টন চিক্কী প্ৰসাদ লায়ে হ্যাঁ কিস দিন চড়ায়েঙ্গে हाँ भगवान का मंदिर में भोग धराएंगे, फिर बाद में 4.5 लाख पैकेट लाए हम लोग गुजरात से। वो कल जैसा मंदिर का उद्घाटन हो गया वो प्रसाद बांटी जाएगी हमको, हाँ सबको 15 टन आप लोग कैसे लाए? हाँ कंटेनर लाए, बड़ा कंटेनर लाए, 15 टन का कंटेनर लाए, वही पे बना के लाए। हाँ वही पे बना के पूरा निरीक्षण किया हमने पूरा जिम्मेदारी के साथ। आपने आपका संगठन कुछ संगठन? हाँ संगठन प्रेरणापीठ तीर्थधाम जो यहाँ से संगठन है हम लोग का उधर से, जो वो 550 साल से जो अखंड ज्योत चल रही, दिया जल रहा है, 550 साल हो गया, वहाँ से हम आए, उनके भक्त हम लोग। পীঠস্থানৰ পৰা আহিছে, সুদূৰ গুজৰাটৰ পৰা আহিছে, আৰু তেখেতসকলে 15 টন প্ৰসাদ আনিছে। বিশেষকৈ এই প্ৰসাদ আৰু কিছু পেকেট কৰি আনিছে, উদঘাটন হোৱাৰ পিছত, ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ পিছত এই যি পেকেট সেয়া বিতৰণ কৰা হ'ব। বাবাজী আপ কাহাঁ চে আহে? হম ললিতপুৰ চে আয়ে হে। ললিতপুৰ কিতনা দূৰ হে জি? কাহাঁ হে ইয়াহ পে? यहाँ पर हम अयोध्या आए हैं, राम जन्मभूमि के लिए आए हैं, देखने को आए, बड़ा अच्छा। 4 दिन तो रहेंगे? हाँ जी हाँ, 2-4 दिन रहेंगे। हाँ जी हाँ रहेंगे। हाँ ठीक है, अच्छा लग रहा है, बिल्कुल बहुत अच्छा लग रहा है। তেওঁলোকে নিজৰ মনৰ ভাব কৈছে। আমি অকণমান আৰু কিছু তথ্য এই দৰ্শকক দিবলৈ আমি যত্ন কৰিম প্ৰাঞ্জল, যে ইয়াত কি কি ধৰণৰ আয়োজন, বা বিশেষকৈ প্ৰাঞ্জল ইয়াত প্ৰধানমন্ত্ৰী পুৱা আহি পাব, প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী পুৱা 10:25 প্ৰধানমন্ত্ৰী আহি উপস্থিত হবহি অযোধ্যা এয়াৰপৰ্টত, যি নতুন এয়াৰপৰ্ট অযোধ্যাৰ খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। তাৰপিছত 10:45 তেখেত আহি উপস্থিত হবহি, তেখেতৰ বিশেষ হেলিকপ্টাৰে অযোধ্যাত অৱতৰণ কৰিব। আৰু তাৰপিছত 10:55 তেওঁ শ্ৰীৰাম জন্মভূমিৰ আগমন, প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনৰ লগতে তেওঁ যিহেতু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে তেওঁ ইয়াতো কিছু কাৰ্যসূচীত ভাগ ল'ব। চৰৈ ঘাটত বিশেষকৈ, সৰজ নদীৰ ঘাটত বিশেষকৈ কিছু আয়োজন কৰা হৈছে। এই গোটেইখিনি কাৰ্যসূচীৰ মাজেৰে 12:05 পৰা 12:55 ভিতৰত এই গোটেই কাৰ্যসূচীখিনি হ'ব। আৰু আমি দৰ্শকক কৈয়ে গৈছো যে এই গোটেই সময়ছোৱাখিনিৰ মাজৰ 84 ছেকেণ্ড খুব গুৰুত্বপূৰ্ণ, আৰু এই 84 ছেকেণ্ডৰ ভিতৰতে গোটেই মূল কামখিনি হ'ব। লগতে প্ৰায় 1 বজাত প্ৰধানমন্ত্ৰীগৰাকীয়ে এক কাৰ্যসূচীত তেওঁ ভাগ ল'ব, কিছু সমাৰোহ জাতীয় কিছু আয়োজন আছে, সেই সামাজিক অনুষ্ঠান এটাত তেওঁ ভাগ ল'ব। আৰু ইয়াৰ উপৰিও আজিও কিছু অনুষ্ঠান আছে। নিশ্চয় নিশ্চয় জনাই গৈ থাকিব। আৰু বৰ সুন্দৰ এক পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। আপুনি আমাৰ ফটো সাংবাদিক প্ৰভাত সিঙৰ সৈতে সেইখিনি স্থান পৰিভ্ৰমণ কৰি থাকক। আৰু আপুনি অসমৰ পৰা যোৱা সত্ৰাধিকাৰসকলৰ কথা কৈছে, ইতিমধ্যে অসমৰ পৰা যোৱা বহু লোকক আপুনি তাত লগ পাইছে, কিন্তু সত্ৰাধিকাৰসকলৰ সৈতেও আমি পোনপটে অসম প্ৰচাৰত আপোনাৰ জৰিয়তে কিছু কথা পাতিম। আপুনি তেওঁলোকৰ কাষলৈ যাওক, পৰৱৰ্তী সময়ত আমি পুনৰ যোগাযোগ স্থাপন কৰিম। এয়া হৈছে অযোধ্যাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। লগতে আমি ষ্টুডিঅ' মজিয়াতো কাইলৈৰ প্ৰাণ প্ৰতিষ্ঠা সন্দৰ্ভত আলোচনা কৰিম। প্ৰধানমন্ত্ৰীৰ বৃহৎ কাৰ্যসূচী সন্দৰ্ভতো আমি জনাইছোৱেই, আৰু আগন্তুক সময়ত আৰু কেতবোৰ নতুন নতুন কাৰ্যসূচীৰ খবৰ আহিব আমালৈ, আমি সেইবোৰো জনাই থাকিম। কিন্তু এইখিনিতে চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, অতি সোনকালে উভতি আহিম।